মনসা সকল মান্য মানন সকল সকলকে মই শুভকাম জানাইছো আর মোক যেটো দায়িত্ব হৈছে মই ৰক্ষা কৰিবলৈ চেষ্টা কৰিছো মই কব বুজা কথাখিনি আপোনালোকৰ বংশৰ সম্পৰ্কে নহয় কাৰণ সেই বিষয়ে মোতকৈ আপোনালোকে অতি ভালকৈ জানে সেই বিষয়ে মতামত দিয়াৰ পৰা দিয়াৰ দৃষ্টিকোণ মোৰ নাই মই দামচাও টেঙাই মোহন পণ্ডিতৰ পৰা আৰম্ভ কৰি দেউধাই বাইলু মোহন সকলৰ পৰা তাই আহোম সকল আৰু সামগ্ৰিকভাৱে অসমীয়া জাতি গঠন প্ৰক্ৰিয়া এইকেইটা কেনেকৈ লাভৱান হৈছে কি সমস্যাৰ সৃষ্টি হৈছে মাজে মাজে তাৰ সম্পৰ্কে মাত্ৰ মই দুআষাৰ কথা ক'ব বিচাৰোঁ আৰু স্বাভাৱিকতেই যিহেতু দামচাও টেঙাই মোহন পণ্ডিতৰ কথাটো আগতে উঠিছে আজি আপোনালোকে শ্ৰদ্ধা নিবেদন যিসকলক কৰিছে তাতো মই দেখা পালোঁ যে অতি যথোচিতভাৱে আপোনালোকে সেইজন মহান আপোনালোকৰ পূৰ্বপুৰুষক সন্মান যাচিছে যাচিবলগীয়াও পূৰ্বপুৰুষসকলক সন্মান যাচোঁতে অৱশ্যে আমি প্ৰায়ে পূৰ্ব নাৰীসকলক পাহৰি যাওঁ ভূমিপুত্ৰৰ কথা কওঁতে ভূমিকন্যাক পাহৰি যাওঁ মঞ্চত আজি মঞ্চতে এগৰাকী মান্নাং এগৰাকী দুগৰাকী মানচাওসকলৰ কথা কওঁতে মান্নাংসকলক পাহৰি যাওঁ ডামচাৰ কথা কওঁতে ডামনাঙক পাহৰি যাওঁ এনেকুৱা হৈ থাকে আমাৰ অলপ পুৰুষৰ প্ৰাধান্য থকা হয় কথাবিলাক যি নহওক লাগিলে মই পূৰ্বপুৰুষ আৰু পূৰ্ব নাৰী সকলোৰে প্ৰতি শ্ৰদ্ধা নিবেদন কৰোঁতে এইজন মাইচাও দিহিঙীয়া মোহন ফৈদৰ প্ৰতিষ্ঠাপকজনক স্বাভাৱিকভাৱে মই শ্ৰদ্ধা নিবেদন কৰিছোঁ কিন্তু তাৰপিছতে মই এইবাবেই দামচাও টেঙাই মোহন ডাঙৰীয়াক শ্ৰদ্ধা নিবেদন কৰিছোঁ যিহেতু তেখেতৰ সম্পৰ্কে আলোচনাটোৱে আমাৰ নিৰ্মীয় মান মানে গঠন হৈ থকা গঠনো সম্পূৰ্ণ হোৱা নাই অসমীয়া জাতি গঠন প্ৰক্ৰিয়া অসমীয়া ভাষা এই সম্পৰ্কে কেতবোৰ ভাবিব লগা মৌলিক প্ৰশ্ন উত্থাপন কৰে অসমীয়া জাতি অভিধানৰ মুখ্য সম্পাদক বুলি মোৰ কথাটো কৈছে বা আপোনালোকে হয়তো অলপ ওচৰত জানেও অসমীয়া জাতি অভিধান কৰিবলৈ গৈয়ে আমি আৰম্ভণিতে প্ৰথমতে ভাবিছিলোঁ যে আমাৰ অসমীয়া অভিধান বুলি ক'লে হেমচন্দ্ৰ বৰুৱাৰ হেমকোষ আমি সৰুৰে পৰা সেইটোকে শিকিছিলোঁ বিদ্যালয় মহাবিদ্যালয়তো আমাৰ অধ্যাপক অধ্যাপিকাসকলে শিক্ষক শিক্ষয়িত্ৰীসকলে আমাৰ পাঠ্যপুথিত সেই কথাটোৱে আছিলে যে হেমচন্দ্ৰ বৰুৱাৰ হেমকোষখন অসমীয়া ভাষাৰ প্ৰথমখন অভিধান আমি তেনেকৈয়ে আমাৰ ধাৰণাটো গঢ় দিছিলোঁ কিন্তু অসমীয়া জাতীয় অভিধানৰ কাম কৰোঁতে আমি এই সিদ্ধান্তটো লৈছিলোঁ আগতীয়াকৈয়ে যে শদিয়াৰ পৰা ধুবুৰীলৈ অসমৰ বাসিন্দা অসমীয়া জাতিৰ অংশীদাৰ সকলো জনগোষ্ঠীয়ে কোৱা আৰু লিখা হওক বা নহওক কথিত প্ৰতিটো শব্দ আমাৰ জাতীয় অভিধানত সোমাব লাগিব তেনেকৈ আগবাঢ়োঁতে আমি অনতিকলমে এইজন টেঙাই মোহন পণ্ডিতৰ কথা জানিব পাৰিলোঁ আৰু জানিলোঁ যে 1795 চনতেই অৰ্থাৎ আমি জাতীয় অভিধান কেতিয়া উলিয়াইছোঁ 2010 চনৰ 1 জানুৱাৰী দিনা 21 শতিকাৰ কথা 21 শতিকাত নহয় 20 শতিকাত নহয় 19 শতিকাত নহয় 18 শতিকাৰ দেহৰ হয় শতিকাৰ একেৰে 3 শতিকা আগতে কোনোবাই যদি অসম ভূমিত অসম মুলুকত এখন অভিধান বা শব্দবোৰ কৰি হৈ যায় তাক স্বীকাৰ কৰাত আমাৰ কিবা অসুবিধা আছে নেকি মই মোৰ নিজকে জহাবৰ বাবে মোৰ গুণ যশস্যা মোৰ প্ৰতিপত্তিক প্ৰতিভা মেধাৰ জহ গাবলৈ যাওঁতে এইটো জৰুৰী নেকি যে মই মোৰ দেউতাক পাহৰি যাব লাগে বা পাহৰাব লাগে মোৰ ককা দেউতাক আমাৰ আঠপুৰাসকলক কুলিপুৰাসকলক তেখেতসকলক পাহৰাটো পূৰ্ব চৰ্ত নেকি মোৰ নিজৰ যশস্যা গাবৰ বাবে নহয় এটা জাতিৰ বুৰঞ্জী এটা জাতিৰ ভাষাৰ বুৰঞ্জী চহকী হোৱাটো দৰকাৰ নে দুখীয়া হোৱাটো প্ৰয়োজন আমি যদি হেমকোষৰ পৰা আমাৰ যাত্ৰা আৰম্ভ কৰোঁ অসমীয়া ভাষাৰ অভিধানত আমি এটা অতিকে দুখীয়া নিচলা সিদ্ধাতে পৰিমৰা জাতিত পৰিণত হ'ম কাৰণ হেমচন্দ্ৰ বৰুৱাৰ হেমকোষখন মাত্ৰ 1900 চনত লিখা হৈছে মাত্ৰ 1900 শতিকাৰ আৰম্ভণিত ব্ৰিটিছ অহাৰ পিছত ব্ৰিটিছ অহাৰ প্ৰায় 100 বছৰ পাছত লিখা হৈছে তাৰ পৰা যদি যাত্ৰা আৰম্ভ কৰোঁ এই বহল বিশ্বত দেখাবৰ কাৰণে আমাৰ ভাষাৰ সম্পদ একেবাৰে টুকি আহিব কমি আহিব সেইবাবে আমাৰ মনত এইটো মৌলিক প্ৰশ্ন উত্থাপন হৈছিলে আৰু মোৰ কৰ্তব্য হৈছে প্ৰশ্ন বিয়পাই দিয়া য'তেই যাওঁ এই প্ৰশ্নটো ৰজন জনাই জগত জননী কৰাটো মোৰ কৰ্তব্য যে টেঙাই মোহন পণ্ডিতে যদি 1795 চনত এখন অভিধান প্ৰণয়ন কৰে তাক স্বীকাৰ কৰিব লাগে নে নালাগে পাঠ্যপুথি থাকিব লাগে নে নালাগে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বৰমূৰীয়াসকলে অসমীয়া বিভাগৰ পাঠ্যপুথিসকলে বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ 60 বছৰ পাছতো পাঠ্যপুথি নাই কলেজ স্বীকাৰ কৰিব লাগে নে নালাগে কওক আপোনালোকে যদি লাগে আপোনালোকে এটা খোজৰ হাত চাপৰি দিয়ক হাত চাপৰিটো মোক দিব নালাগে
Dormu kukuma hiasuri deopora mata daku kopali tahun taru kabetia nekera gawari borti pa kerekesa dia duimela aku hi panoli mora muda ahungia zeti mur dumua akbola kurumula ahung dia koha sewa dia bak darfak kokolo ahungia ahungia kokdo etau hen kukok nai. Aruh ya dar kokdo etau nai loki umro amar ezon manso mereni mato mohon aku nol kor kusor তাই কমিউনিকেশন বয়কত কমজন দেখায় লড়া মানুষজন দেখায় মুঠেই নহয় এই ভাষাটো আয়ত্ত কৰি তুলকল কেজন মানুহৰ এখন তেখেতে অলপতে অমাকান্ত মলাই ঘড়িয়া পৰুৱাই কৰা লতি সংৰক্ষণ একে ধৰণে অসমীয়া ইংৰাজীৰে কৈতে ভাঙি উলিয়ালে হাসিপতিয়া কেবাটাও পুথি তুলনামূলক অধ্যয়ন কৰি আমি জাতীয় বিধানত উলিয়াইছো কাৰণ আমি জাতীয় বিধানে বিশ্বাস কৰো জাতীয় বিধান অসমীয়া ভাষাৰ প্ৰথম বিধান নহয় মইটো নহয় হেমচন্দ্ৰ বৰুৱা নহয় তেনহলে মানিব লাগিব তেনে মোহাম্মদ মানিব লাগিব রমাকান্ত মলাই গড়ে বলুয়া যার আঙ্গুই 3000 শব্দর মাত্র মই কেতামান কইছো অসমীয়া শব্দ আহুমিয়া কমিয়া টিকুর ঘাস এলাকা সপুর গতি নাকর নেসা টুটলি জল কাপড়ি স্বপ্ন এইবিলাক শব্দ রমাকান্ত মলাই গড়ে বড় অভিধানত আছে হে মুখত নাই খড়গজা শব্দ কাকুরা মতাকামি চান্দনী কামি জেলি গঙ্গা ভূতপুরি উপায় করা হে মুখত নাই এতিয়া মই প্ৰশ্ন কৰো হেমখন নাই কৰি কতলা কাটি দিম নাইকিয়া কৰি দিম ৰঙাছে এৰে মুছি দিম নিশ্চিত কৰি দিম পাহৰি যাম কবলৈ বাদ দিম এটাও নহব কৈ থাকিম কেৱল কৈ থাকিম লিখি দিম লিখি দিম আপুনি মোলে লিখা ব্যক্তিগত চিঠি লিখি থলে নহব আপোনাৰ টুকা বহি লিখি থলে নহব জগত জাননী কৰি মান্যীকৰণৰ জৰিয়তে অভিনয় অন্তৰ্ভুক্ত কৰিব লাগিব প্ৰত্যেকটো শব্দ লাখ লাখ টকা আপোনাৰ পূৰ্ব পুৰুষৰ পূৰ্ব নাৰী হবলে হাজাৰ বছৰ আগৰ পৰা কৈ থকা নিভাজ কুকুৰ মৰম খনা তেওঁৰ উঠৰ লালিমাৰে লালিত্যপূৰ্ণ প্ৰত্যেকটো শব্দ লক্ষ লক্ষ টকাৰ আমাৰ এটা শব্দ আমি আপোচ কৰিব নোৱাৰোঁ এটা শব্দ হেৰুৱাবলৈ সেই শব্দত মায়া আছে সেই শব্দত মমতা আছে সেই শব্দত মৰম আছে সেই শব্দত এটা ভাষাৰ পূৰ্ণতা আছে সেইবাবে রমাকান্ত মলা ঘুরিয়া বড় কুমারী বার্তাকে দিচ্ছে টেঙ্গাই মোহনে গই আছে রমাকান্ত মলা ঘুরিয়া বড় হব একেটা ভাই পাইলো মোহন মন ফোন করব তারপর যদি শেষ করতেন ময়ও শেষ করে লইতেন শেষ করবলে মোর উপায় নাই কারণ 1795 পিছত 1810 সনত ঋষিনাথ বুড়াগোহাঁয়ে বলি আজি আমি উদ্ধার করেছো প্রমাণ করেছো ঋষিনাথ বুড়াগোহাঁয় নাছিলে বলি জনা নগৈছিল ঋষিনাথ কামরূপী বলে বেলেগ এটা নাম দি 200 বছর চলি গল ঋষিনাথ কামরূপীয়ে বোলে সংস্কৃত অসমীয়া কামরূপী এখন অভিধান করছে মিছা কথা সম্পূর্ণ মিছা কথা ডক্টর মহিদুল ইসলাম বোরে 1932 সনত লন্ডনের ব্রিটিশ লাইব্রেরিতে এখন দেখিছিলে কৈছে কোনোবা ঋষিনাথ কামরূপীয়ে কৈছে কিন্তু মই প্রমাণ করল মই বলি বিনম্রতারে কৈছো মই গর্বেরে কোৱা নাই অসমীয়া জাতীয় অভিধানে প্রমাণ করলে কোনো ঋষিনাথ কামরূপী নামৰ কোনো মানুহৰ অসমভূমিত কেতিয়াও জন্ম হোৱা নাই কামরূপী উপাধির কোনো মানুহ অসমত কেতিয়াও জন্ম হোৱা নাই সেইজন ঋষিনাথ বুড়াগোহাঁয়ে কেৱল এনেকে প্রমাণ হল মই মাত্র এক দুই মিনিটত কম যে তাত আঠাও পুঠাও শব্দটো আছে কোনো কামরূপৰ মানুহে আঠাও পুঠাও ব্যৱহাৰ নকৰে শ্রী শ্রী দুর্গা জয়ন্তী বুলি লিখা আছে ঋষিনাথ বুড়াগোহাঁয়ে ঘৰতেই কেৱল পূর্ণানন্দ বুড়াগোহাঁয়ে ঘৰতেই কেৱল ঘৰত দুর্গা পূজা হৈছিল আৰু সেইজন পূর্ণানন্দ বুড়াগোহাঁয়ে এইজন টেঙাই মোহন পণ্ডিতক বিলাতলৈ পঠাইছিল মই টেঙাই মোহনৰ কথালৈ এইভাবে ঘূৰি আহিছো যে এখন যদি মাত্র অভিধান কৰিলেহেঁতেন তাৰ আগতে অভিধানৰ আৰু দুটা কথা কৈ লওঁ ঋষিনাথ বুড়াগোহাঁয়ে অভিধানখনত 3000 অসমীয়া শব্দ আছে এটাও হেমকোষত নাই আমি ভৰাম নে নভৰাম মোক কওক ৰাইজ মোক আপোনালোকে ৰায় দিয়ক মোক হুকুম দিয়ক মোক কওক এইবিলাক ভৰাব লাগে নে নাই মই আমি ভাবোঁ লাগে আমাৰ ভাষা চহকী হ'বৰ বাবে লাগে পৃথিৱীৰ ভিতৰত ঐশ্বৰ্যশালী অপৰূপ এটা ভাষা হিচাপে আমাৰ ভাষাক প্ৰস্ফুটিত কৰিবলৈ বিকশিত কৰিবলৈ ফুলাম কৰি তুলিবলৈ প্ৰত্যেকটো শব্দ লাগিব এটাও নাই হেমকোষত হেমকোষৰ আমি যাত্ৰা আৰম্ভ কৰিব নোৱাৰোঁ দুখীয়া হৈ যাওঁ ঋষিনাথ বুড়াগোহাঁই 3000 শব্দ যেতিয়া সোমালোঁ তেতিয়াও নাজানিছিলোঁ যে আৰু এজন অসমীয়া আহোম অসমীয়া 1814 চনত আৰু এখন অভিধান কৰিছে আচৰিত হৈ যাব অভিধানখন কেইটা ভাষাৰ 10টা ভাষাৰ অভিধান স্বৰ্গদেউ পুৰন্দৰ সিংহৰ পিতৃ তেওঁ স্বৰ্গদেউ আচলতে অংগক্ষত হোৱা বাবে বুৰঞ্জীত নাম নাই নিজৰ নামত সোণৰ মোহৰো মৰাইছিল সেইবিলাক বাদ দিয়ক ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনে লিখি কৈছে যে মোষ্ট লাৰ্ণেড আসামিজ পণ্ডিত অফ ইজ টাইম ব্ৰজনাথ সিংহ ৰাজা ব্ৰজনাথ ইংৰাজী বাংলা কোচ গাৰু বড়ো অসমীয়া মণিপুৰী দহটা ভাষা কিয় দেউতাক বিজয় বৰমুৰা গোহাঁইৰ সৈতে কাছাৰত পলাই আছিল
পলাইছিল মণিপুৰত পলাইছিল বংগত গৈছিল ভূটানলৈ গৈছিল নেপাললৈ ইমানবিলাক ভাষা জনা আহোম অসমীয়া বাট কাটি দিছে টেঙাই মহন পণ্ডিতে এজন মানুহে এখন অভিধান কৰা এজন মানুহে এখন কিতাপ লিখা সেইটো এটা অকণমান সৰু কথা হৈ যায় মই এখন কিতাপ লিখিলোঁ মই এজন গ্ৰন্থকাৰ হ'লোঁ সামৰণি পৰিছে এটা টেঙাই মহনৰ কথাটো সামৰণি পৰা নাই আৰম্ভণি হৈছে এজন মানুহে এটা ধাৰাৰ সৃষ্টি কৰিছে আৰু সেই ধাৰাটোৱে আজি কি প্ৰমাণ কৰিছে কি প্ৰশ্ন উত্থাপন কৰিছে যে অসমীয়া ভাষা কোনে কোনে ভাল পায় কেৱল সেইটো নহয় অসমীয়া ভাষাৰ কোনে কোনে দায়িত্ব লয় সেই প্ৰশ্ন হেমকোষ যদি আমাৰ আৰম্ভণি বিন্দু হয় আগৰ 200 বছৰ ইতিহাস তেতিয়াহ'লে মৈদামত সমাধিষ্ঠ হৈ যাব দাম আৰু সীসকলৰ লগত সমাধিষ্ঠ হৈ যাব আমাৰ ভাষাৰ বুৰঞ্জী তাক আমি কৰিব দিব নোৱাৰোঁ বাবে আমি পুৰা ইতিহাস যদি উদ্ধাৰ কৰিব লাগে তেতিয়াহ'লে আমি এই আটাইসকল আহোমীয়া অসমীয়া অভিধানিকৰ কথা ক'ব লাগিব বাটকটীয়া মানচাও টেঙাই মহন পণ্ডিত কিন্তু অকল যদি তেখেতে তাকেই লিখিলেহেঁতেন তেতিয়াও মোৰ কথাটো চমুৱাব পাৰিলোহেঁতেন আপোনালোক সকলোৱে জানে যদিও ৰাজহুৱা সভাৰ কাৰণে মই মাত্ৰ চমুকে খৰখৰকে গাই যাম বেছি সময় নোলোৱাকে যে দাই ফাই তেখেতে লিখা পুথিৰ নাম দাই ফাই লানমাই ফাটমং তাপ্তাং বাগদাম লম্মতি লুৰি থুবি চোৰা জুদাই জুমখাম ফেনলুং ফেলুং বানচাং কানি বানচাং কাঠি বানচাং আনামপুৰা পিনামপুৰা হুংকাপুৰা মালিকাপুৰা ভৈলুংপুৰা ৱাটকাপুৰা নেবিমানপুৰা মংগলচোৱা থামকৰা পুথি কুকুৰা লিমকাই চোৱা পুথি বজ্ৰলমোৱা পুথি বজ্ৰতোলা পুথি খেন কুকুৰা গতা পুথি মেঘ নমোৱা পুথি মেঘ তোলা পুথি ডাইনী খেদা পুথি বৰ ডাইনী সৰু ডাইনী পুথি আই তোলা পুথি বৰফাই সৰুফাই মাজুফাই বদনাম চামুং মই কওঁতে আপোনালোকৰ আমনি লাগি গৈছে 50খন পুথি মই কওঁতে আমনি লাগি গৈছে কিন্তু তেখেতে গছৰ ছাল এৰুৱাই সাঁচি পাতত হেঙুল হাইতালেৰে সাঁচি পাতত চিয়াঁহী তৈয়াৰ কৰি দৰকাৰ হ'লে গাত এটা খান্দি লৈ কঁকাল বিষাই যায় পিঠি বিষাই যায় এখন এখন পুথি ৰচনা কৰিবৰ কাৰণে জীৱনটো যে পাঠ কৰিলে তাকতো কৰিব লাগিব তাকে যদি নকৰো অসমীয়া সাহিত্য দুখীয়া নহ'বনে অভিধানটো বেলেগে থলোঁ মই সুধিব বিচাৰিছোঁ এই 50খনৰ নাম অসম সাহিত্য সভাই তাৰ এখনো সংগ্ৰহ কৰিছে নেকি অসম সাহিত্য সভাৰ বৰ কম বয়স নহয় দেই 106 বছৰ চলি আছে 106 বছৰত 1 মিনিটৰ বাবে 1 ছেকেণ্ডৰ বাবে টেঙাই মহন পণ্ডিতৰ নাম ল'বলৈ সময় হোৱা নাই অসম সাহিত্য সভা সভাপতিজনে টেঙাই মহন বঁটা পাইছে এইটো বেলেগ বিষয় অসম সাহিত্য সভা নামৰ অনুষ্ঠান প্ৰতিষ্ঠানটোৱে এই 100 বছৰত টেঙাই মহনৰ নাম লোৱা নাই বা তেওঁলোক কাৰো নাম লোৱা নাই 50খন পুথিৰ প্ৰণেতাজনৰ নাম লোৱা নাই বিৰাটলৈ যোৱা প্ৰথম অসমীয়াজনৰ নাম লোৱা নাই অথচ এতিয়া প্ৰমাণিত যে কেপ্টেইন ৱেলছে এই দিখৌ নদীৰ এটা বাকচ পাইছিলে কিতাপৰ পুথিৰ এটা পেৰা যিটোৰ পাঠোদ্ধাৰ কৰিবৰ কাৰণে পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ পৰা মানুহ বিচাৰিছিলে টেঙাই মহন পণ্ডিত লণ্ডনলৈ গৈছিলে এইখিনিলৈকে আমি জানো আৰু নজনা কথাও আছে সেইদিনা মোক যেতিয়া তাই আহোম যুৱ পৰিষদে টেঙাই মহন বঁটা দিবলৈ মাতিছিলে বঁটাটোৰ কথা কোৱা নাই মই কথাটোৰ কথা কৈছোঁ বেলেগ কথা মেদিনী গগৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত তেখেত নিযুক্ত তেখেতে তাই ভাষাৰ সাধনাত জড়িত মেদিনী গগৈয়ে মোক এটা কথা কৈছিলে আৰু সেই কথাটো মই নাজানিছিলোঁ সেই কথাটো যদি আমি জুৰি দিওঁ তে টেঙাই মহনৰ সম্পৰ্কে আমাৰ জনাখিনি আৰু বাঢ়ি যাব আমি নতুন ধাৰণাৰে ভাবিম আমি এইবুলি নাভাবিম যে বৰ অম্ৰ অম্ৰটো সংস্কৃতৰ অমৰ কোষৰ পৰা আহিছে গতিকে টেঙাই মহনে সংস্কৃতৰ পৰা শিকিছে বুলি ভাবি নাথাকিম যদি আমি জানো যে গৌৰীনাথ সিংহ স্বৰ্গদেউৰ সময়ত এটা সজাতি দল ম্যানমাৰলৈ গৈছিলে টাই আহোম এটা টাই আহোম সজাতি দল টাই আহোম পণ্ডিতৰ দল ম্যানমাৰলৈ গৈছিল যোৱাটো অতি স্বাভাৱিক আছিল একেবাৰে স্বাভাৱিক আছিল বদন বৰফুকনৰ দিনলৈকে ভামু আইৰ দিনলৈকে যোগেশ্বৰ সিংহৰ দিনলৈকে এই অহা যোৱাটো অতি সহজ আছিল কোনো তাত বাধা নিষেধ নাছিল গতিকে টেঙাই মহন পণ্ডিতৰ নেতৃত্বত এটা অসমীয়া ভাষাবিদৰ দলে টাই ভাষাবিদৰ দলে ম্যানমাৰতো কেইবাবছৰ কটাইছিল আৰু বৰ অম্ৰ নামৰ এই যে অভিধান কৰাৰ যিটো কথা ব্ৰিটিছৰ পৰা শিকা নাই কিন্তু 1826 চনত ব্ৰিটিছ আহিবহে ইয়াণ্ডা ভূখণ্ডী হ'বহে তাৰ 31 বছৰ আগত যদি কোনোবাই এখন অভিধান কৰি যায় কেনেকৈ ব্ৰিটিছৰ প্ৰভাৱত কৰিছে কেনেকৈ সংস্কৃত পণ্ডিতৰ প্ৰভাৱত কৰিছে হেমচন্দ্ৰ বৰুৱাইটো কৰাই নাই তেতিয়ালৈকে কিন্তু এই বুলি ভবাৰ আমাৰ এতিয়া সুযোগ আহিলে যে ম্যানমাৰৰ পৰাও তেখেতে ভাষা সম্পৰ্কে আলোচনা চৰ্চাৰ প্ৰশিক্ষণ লৈ আহিব পাৰে আমাৰ ষ্টীল ৱেল ৰোডবিলাক আমাৰ কাৰণে মুকলি হৈ যাব লুক ইষ্ট বুলি কোৱা হয় পূবৰ দুৱাৰ খোলা পূবৰ দুৱাৰ অকল পশ্চিমৰ পৰা সকলো বতাহ নাহে সংস্কৃত পণ্ডিতেই কেৱল নিশিকায় ইংৰাজী পণ্ডিতে কেৱল নিশিকায় পূবৰ পৰাও আমি কিবা পাব পাৰোঁ চীনৰ পৰাও পাব পাৰোঁ আমি ম্যানমাৰৰ পৰাও পাব পাৰোঁ আমি থাইলেণ্ডৰ পৰাও পাব পাৰোঁ তাতো ভাষাৰ চৰ্চা হয় গতিকে মই ক'ব বিচাৰিছোঁ এই কথা আজি অসমীয়া জাতিয়ে যি দুৰ্দশাত পৰিছে পতিত হৈছে এটা বিভক্ত জাতি এটা মুমূৰ্ষু জাতি এটা ম্ৰিয়মান জাতি এই জাতিটোক যদি আশাৰ বাণী শুনাব লাগে তেতিয়াহ'লে এইসকলক আমি কুঁৱৰিব লাগিব
হসরতে পড়িব লাগিব আর এই কথাও লগতে কব লাগিব যে তেখেতকলে তেখেতকলে তেখেতকলর জি অবদান সেই অবদানে আজি দাবি কৰিছে যে সেই অবদান আজি বিদ্যায়তনিকভাৱে বিশ্ববিদ্যালয় পৰ্যায়ত মহাবিদ্যালয় পৰ্যায়ত পাঠ্যপুথিত বুৰঞ্জীৰ ইতিহাস লিপিবদ্ধ হ'ব আমি সেইভাৱে 2015 চনৰ 25 এপ্ৰিলৰ দিনা আমি অসমীয়া জাতীয় বিধানৰ পৰা বংশাৱলী কবা আছিলে জাসিংফা পূজা আছিলে লোকাং গাঁৱত আমি তালৈ আহিছিলোঁ সান্তনা কৰ্মা যোৰহাট জাতীয় বিদ্যালয়ৰ কেইবাজনো জাতীয় বিধানৰ কেইবাজনো জাসিংফা নামৰ পুৰুষনামাখন উন্মোচিত হৈছিলে মোকে সেই দায়িত্ব দিছিলে অতুল মোহন অতুল ফুকন মোহন ডাঙৰীয়া তাৰপিছত 29 জুন 2015 তারিখে পুনের একটা এখন সভা আয়োজন করেছিল পাঠক লোকাং গাঁও টেঙাইমোহন পণ্ডিতর পরিয়ালবর্গর মাজত জীবেশ্বর মোহন ডাঙরী উপস্থিত আসে মৃণী মাধব মোহন দিব্য চেতিয়া রূপকান্ত মোহন তিলেশ্বর মোহন সকল উপস্থিত আসে আর তাতেই লাহে লাহে টেঙাইমোহনের কথাটা জোরদার হয়ে আসব ধরেছিল পরবর্তী কালত আজি উপস্থিত নাই মান্নাং অঞ্জলি মোহন চেতিয়া বাইদেউ তেখেতক আমি কৃতিত্ব দিবই লাগিব যে তেখেতে খোৱাং হালদিবাড়ি গাঁৱত মৈদামটো তেখেতে যেতিয়া চিনাক্ত হয় আমাকো মাতিছিলে আমি পরিয়াল আর গাঁৱৰ রাইজক লগ পাইছিলোঁ তেখেতকলে এক বাক্য কৈছিল তেখেতৰ পৰিয়ালৰ নাতিও আছিলে যে এটোৱে সেইজন দামচৰ মহান পণ্ডিতৰ মৈদাম হয় আৰু পৰৱৰ্তী কালত তাৰ এটা প্ৰতিমূৰ্তি স্থাপন আছিলে মোৰ সৌভাগ্য যে প্ৰতিমূৰ্তিটো উন্মোচন কৰাৰ দায়িত্ব মই পাইছিলোঁ কিন্তু মই এটোৱে মাত্ৰ ক'ব বিচাৰোঁ যে এই যে এটা জাতি গঢ়ি যোৱা জাতি গঢ়োতাসকলৰ বৰঙণি আজি কেৱল কিয় মোৰ প্ৰশ্নটো যে কেৱল কিয় মাইছেল্ফ দিহিঙীয়া মোহনৰ বংশাৱলী সভাত কিয় তেখেতক সোঁৱৰা হ'ব কিয় কেৱল তাই আহোম যুৱ পৰিষদৰ সভাত সোঁৱৰা হ'ব কিয় কেৱল বানক পাব্লিক মংকাইটো সোঁৱৰা হ'ব কিয় মোক বা অলোক তাই আহোম টাংমৰ সভাত সোঁৱৰা হ'ব কিয় অসমীয়া জাতীয় সংগঠনবিলাক ক'ত গ'ল অসম সাহিত্য সভাত ক'ত গ'ল আৰু বাকী ছাত্ৰ সংগঠনবিলাক পুৰা জাতিৰ নেতৃত্ব কৰি জয় এখন কৰি থকা বাকীসকল ক'ত গ'ল তেওঁলোকৰ কোনো দায়িত্ব নাই যেতিয়া জয়মতীক সোঁৱৰিব লাগে মোলা কাপোৰ সোঁৱৰিব লাগে তেতিয়া কেৱল মাত্ৰ তাই আহোমৰ দায়িত্ব আৰু দেউধাই মই লওঁ আমাৰ টেঙাই মোহন ডাঙৰীয়া সোঁৱৰাটো কেৱল মাত্ৰ মাইছেউ বংশৰ দায়িত্ব এইটো হ'ব নালাগে তেখেতসকলৰ একান্ত নিজা কাৰণে তেখেতসকলৰ অধিকাৰ বেছি থাকিব অতি স্বাভাৱিকতে কিন্তু এই দায়িত্বৰ পৰা অসমীয়া জাতি আৰু এই জাতিৰ নেতাসকলে বিশেষকৈ বৌদ্ধিক নেতাসকলে ৰেহাই নাপাব মই সেই হুঁচিয়াৰীটো দিব আহিছোঁ ইয়াত মই সেই সতৰ্কবাণীটো মুকলিকে আজিতো কোনো লোকঢাক নাই মই যি কথা কওঁ কেতিয়াও লিখোঁতেও লোকঢাক নকৰোঁ পঢ়ুৱাইও নকৰোঁ আৰু আজিকালি মই লুকাব বিচাৰিলেও গোটেই পৃথিৱীয়ে গম পাই যাবলৈ কম সময় নালাগে কিন্তু মই এতিয়া মোৰ কথাৰ দ্বিতীয় আৰু শেষ পৰ্বটোলৈ যাব বিচাৰোঁ মই কেৱল এজন আভিধানিকৰ কথা পাতিবলৈ ইয়াত অহা নাই মই দেউধাই পাইলোঁ মহনসকলৰ বিশেষকৈ মহনসকলৰ ভূমিকা সম্পৰ্কে আৰু এটা মাত্ৰ কথা ক'ব পাৰিছোঁ যে দেউধাই পাইলোঁ মহনসকলৰ কি ভূমিকা আছিল চাউল চুকাফাৰ লগতেই আহিছে পৰৱৰ্তী কালত তেখেতসকলে আহোম ৰাজ শাসনৰ 600টা বছৰ সংগ দিছে নে কেৱল সংগহে দিছে নে কেৱল সংগ দিয়াৰ উপৰি বৌদ্ধিক নেতৃত্ব দিছে নে আধ্যাত্মিক নেতৃত্ব দিছে নে সাংস্কৃতিক নেতৃত্ব দিছে আৰু এই নেতৃত্বৰ কিয় প্ৰয়োজন আছিল তেখেতসকলৰ সংস্পৰ্শ আৰু সান্নিধ্যৰ আৰু পৰিচালনাৰ আৰু মতামতৰ কি প্ৰয়োজন আছিলে কোনদিনা প্ৰয়োজন শেষ হ'ল আৰু তাৰ পৰিণাম কি হ'ল তাৰ সম্পৰ্কে মই ভুৰুকা ঢাটি বৰুৱাৰ দৰে অতি চমুকে দুটামান মন্তব্য কৰিব খোজোঁ আজি মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী অতি উচিতভাৱে দেশজুৰি পালন কৰা হৈছে অত্যন্ত উপযুক্ত অত্যন্ত সময় উচিত অত্যন্ত সঠিক সিদ্ধান্ত তাত মোৰ অকণমানো ক'বলৈ নাই তাৰ লগত আমি কেতিয়াবা যোগ দিছোঁ মহামন্ত্ৰী আতম বুঢ়াগোহাঁই ডাঙৰীয়াৰ বিচক্ষণতা তাত অকণো আপত্তি কৰিবলগীয়া নাই এজনৰ বাহুবল আন এজনৰ বিচক্ষণতা আমাৰ অকণমানো তাৰ সম্পৰ্কে বেলেগ মত নাই কিন্তু মোৰ মনত বাৰে বাৰে প্ৰশ্ন হয় এটা জাতিয়ে যেতিয়া এনেকুৱা যুদ্ধ জিনিব পাৰে ভাৰত বিজয়ী মোগলকেই হওক বা দিল্লীকে হওক মই মোগল মুছলমান বুলি ক'ব নোখোজোঁ সেইবোৰ শব্দ মোৰ মুখত নুফুটে তাই আহোমৰ ইতিহাসতো এইটো নাই লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকাক লৈয়ে যায় স্মৃতিক দিকে চন্দ্ৰকান্ত সিংহৰ লগত ভাগিনীয়েক ৰমজান আলী খাঁ হিলৈ গাড়ী সদায় মজুত থাকে পিয়লী ফুকনে যেতিয়া খাৰ ঘৰত জুই দিবলৈ যায় নাজিৰাৰ বদৰত আলী লগত যায় গংধৰ কোঁৱৰে যেতিয়া বিদ্ৰোহৰ পতাকা তুলিব যায় জাজিনৈ সাঁতুৰি দেৱেৰাপাৰাৰ আব্দুল হাজৰিকাৰ ঘৰলৈ যায় তাই আহোমে ঘৃণাৰ ৰাজনীতি কৰা নাই কোনোদিন তাই আহোমে বিদ্বেষৰ ৰাজনীতি কৰা নাই তাই আহোমে বহল কৰিছে কিবা আৰু তাৰ বাবে অসমীয়া জাতি ঠিক থিয় হৈ আছে মোৰ প্ৰশ্নটো বেলেগ মোৰ প্ৰশ্নটো হৈছে লাচিত বৰফুকনৰ অমিত বিক্ৰম অপৰাজেয় সাহস আৰু বলবীৰ্য আতম বুঢ়াগোহাঁইসকলৰ বিচক্ষণতা চক্ৰধৰ সিংহসকলৰ পৃষ্ঠপোষকতা
তারে কেবল খড়াই ঘাট চিনা যায় নে তারে কেবল সদায় সদায় সকল খড়াই ঘাট চিনা যায় নে এটা জাতি ঐক্যবদ্ধ করে রাখি বলে বৌদ্ধিক আর আধ্যাত্মিক কিবা প্রয়োজন আছে হে বৌদ্ধিক আর মই আধ্যাত্মিক মুঠেই মানুহ আমার ধর্মৰ লগত মোৰ লেনা দেনা নাই আপোন মোৰ লেনা দেনা নাই কিন্তু গুৰুজী আৰু আমাক শিকাইছে নহয় যে তাতে এটা জাতি ঐক্যবদ্ধ কৰিবলৈ মেডাম মেফি পাতিব লাগে হিতেশ্বৰ শইকীয়া ডাঙৰীয়ে প্ৰবলভাৱে প্ৰচাৰ কৰিছে ওমফা পূজা পাতিব লাগে ৰিকুম মুংকম হয় এই পূজা পাতলবিলাকে জাতিটোক ঐক্যবদ্ধ কৰে আবেগ দিয়ে সাহস দিয়ে আশীৰ্বাদ দিয়ে জন্মি দিয়ে তেতিয়াহ'লে দেৱধাই বাইলুং আৰু মহনসকলে কি কৰিছিলে কেইবাশ বছৰ জুৰি এই জাতিটোক ফুৰাতাৰ চৰণত নিবেদিত কৰি ঘৃণামুক্ত জাত পাত মুক্ত সমগ্ৰ ভাৰতবৰ্ষ অস্পৃশ্যতাৰ কবলত কবকাই আছিল আৰু আছে মানুহে মানুহ চুলে জাত যায় যিখন দেখক একলগবোৰ বুঢ়া আঙুলি কাটি দিয়া হয় সম্মুখৰ ডিঙি কাটি দিয়া হয় একবোৰ জাতিয়ে পৰিব বাকীবোৰ জাতিয়ে গোলামী কৰিব কাৰণ কোনোবাই কাৰোবাক চুলে জাত যায় পানী অকণমান চুই দিলে জাত যাব সেইটো নোহোৱাকৈ যে ৰাখিছিলে স্বৰ্গদেউসকলে কোনোবাই মন্ত্ৰণা দিয়া নাছিল নে কোনোবা তেওঁলোকৰ উপদেষ্টা নাছিল নে ৰাজচৰাত বহি কোনোবাই এই কথাবিলাক বুজাই থকা নাছিল নে যদি আমি সেই দেউধাই বাইলুং মহনসকলক সেই ভূমিকাৰ কাৰণে কৃতজ্ঞতা নজনাওঁ আমি সুবিধাবাদী হোৱা হ'ব আজি আমি টাই আহোম ছাত্ৰ সন্থাই বাকী সংগঠনবিলাকে অনুসূচীকৰণ বিচাৰিছে ভাল কথা মই এইটো সদায় সদায় সমৰ্থন কৰোঁ আমাৰ প্ৰমোদ বৰুৱা ডাঙৰীয়া উপস্থিত আছে 1988 চনৰ যিদিনা দল বাগানত মোক বা অনুপ টাই আহোম টাংমঙৰ জন্ম হৈছে প্ৰমোদ বৰুৱা অৰুণ গগৈ সভাপতি সম্পাদক হিচাপে লৈ সেইদিনাও বাহিৰত উপস্থিত আছিল সদায় তেখেতসকলৰ আন্দোলনৰ লগত আছে তথাপি মই সুধিম মোক আপোনালোকে মাফ কৰি দিব ঘৰৰ ল'ৰা বুলি যে অনুসূচীকৰণৰ সময়ত আমি কওঁ যে টাই আহোমৰ টাই ভাষা আছে বাকী সময়ত দায়িত্বটো অকল দেউধাই বাইলুং মহনৰ হাতত দি দিম কিমানখন বিদ্যালয়ত টাই ভাষা চলি আছে মোক কোকে দিয়া কিমানখন বিদ্যালয়ত টাই শিক্ষকে শিকাই আছে কিমান শতাংশ টাই আহোমে টাই ভাষাত শিকি শিকি আয়ত্ত কৰি আছে মোক কওক ফাঁচিপতীয়া পুথিবিলাক সংৰক্ষণৰ সম্পূৰ্ণ দায়িত্ব দেউধাই বাইলুং মহনসকলৰ অকলে নেকি কেৱল জনজাতিকৰণৰ সময়ত আমি দেখুৱাবৰ কাৰণে যাদুঘৰত ৰাখি থ'লে হ'ব নেকি এইটো অকলশৰীয়া জিম্মেদাৰী কেতিয়াও হ'ব নোৱাৰে বাবে মই ক'ব বিচাৰিছোঁ বেলেগ এটা কথা মই ক'ব বিচাৰিছোঁ যে যেতিয়ালৈকে আহোম স্বৰ্গদেউসকলে দেউধাই বাইলুং মহনসকলৰ পৰামৰ্শক্ৰমে চলিছিলে তেতিয়ালৈকে অসমত অস্পৃশ্যতা নাছিলে তেতিয়ালৈকে ঘৃণা নাছিলে তেতিয়ালৈকে জাত পাত নাছিলে একে পাকত সকলো মানুহে খাব পাৰিছিলে প্ৰত্যেকে প্ৰত্যেকৰ হাতেৰে খাব লাগিছিলে ৰমলৈ গ'লে কিহৰ জাত পাত ৰমত টোপোলা ভাত খাওঁতে কোনে কাক চুই দিলে সেই তাৰ বাছ বিচাৰ কৰিলে কোনোবাই শৰাইঘাটত জিকিব পাৰে নেকি শৰাইঘাটত লাচিত বৰফুকনৰ নেতৃত্বত অকল টাই আহোম গৈছিলে নেকি কছাৰী যোৱা নাছিলে তিৱা যোৱা নাছিলে মিচিং যোৱা নাছিলে অসমৰ কোনটো জাতি জনজাতি যোৱা নাছিলে ভাল কোনোবাই কৈছিলে খেন মিলা নাই কোৱা নাছিলে নে সেইদিনা শৰাইঘাটৰ যুদ্ধৰ সময়ত কোনোবাই কোৱা নাছিলে নেকি বৰফুকন দেউতাক খেন মিলা নাই কোৱা নাছিলে জৰিয়াগাৰে লাচিত উত্তেজিত হোৱা নাছিলে মোগলৰ নাও আহি পালেহিয়ে মই মৰিম লাগিলে মোৰ নাও আগলৈ ঠেলিতে বুলি লাচিতে যে কৈছিলে তেতিয়াও কোনোবাই কৈ আছিলে বৰফুকন দেউতাক খেন মিলা নাই সেইসকল দেউধাই বাইলুং মহন নাছিলে খেন মিলা নাই বুলি কোৱা হ'ব কোন আছিলে মই এইটো নকওঁ কিন্তু দেউধাই বাইলুং মহন নাছিলে দেউধাই বাইলুং মহনে আহোম ৰাজত্বৰ আধাখিনিতকৈ বেছি সময় তাৰা ফুৰা বাপ আৰু জাক জাক তেখেতসকলে সেৱা কৰে পুৰণি জনজাতীয় ধৰণে আহোম স্বৰ্গদেউসকলক পৰামৰ্শ দিবলৈ চেষ্টা কৰি আছিল জাত পাত ঘৃণা অস্পৃশ্যতাৰ পৰা দূৰত মই বুজিয়ে নাপাওঁ মোৰ কাৰণে ৰহস্যৰ ৰহস্য আটাইতকৈ সফল আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহই কৃষ্ণৰাম ভট্টাচাৰ্যক কিয় মাতিব লগা হ'ল মই বুজি নাপাওঁ আজিও বুজি পোৱা আপোনালোকে যদি বুজি পায় কেতিয়াবা মোক নিৰলে বুজাই দিব মই বুজি নাপাওঁ আটাইতকৈ সফলতম আহোম স্বৰ্গদেউজনে কিয় কৃষ্ণৰাম ভট্টাচাৰ্যক মাতি আনি কামাখ্যা গতাই দিব বুজি নাপাওঁ মই বুজি নাপাওঁ 1,23,000 বিঘা মাটি কৃষ্ণৰাম ভট্টাচাৰ্যক কিয় দিব লগা হ'ল মই বুজি নাপাওঁ যে কৃষ্ণৰাম ভট্টাচাৰ্যই ৰুদ্ৰসিংহক শৰণ দিবলৈ অস্বীকাৰ কৰি এজন আল ধৰা দি পঠিয়ালে আল ধৰা তেওঁৰ অনুচৰ দি পঠালে আমি অস্পৃশ্যক শৰণ নিদিওঁ বুলি কৈ ইমান সাহস অসমৰ মাটিত আহি কৃষ্ণৰাম ভট্টাচাৰ্যই কয় আমি অস্পৃশ্যক শৰণ নিদিওঁ স্বৰ্গদেৱে খেতি নপঠিয়ালে কিয় স্বৰ্গদেৱৰ হেংদাং ওপৰে উঠিল কিয় মই বুজি নাপাওঁ তেখেতে শৰণ নল'লে পুত্ৰসকলক শৰণ ল'বলৈ কৈ গ'ল কিয় আৰু তাৰ ফলত মোৱামৰীয়া বিদ্ৰোহ অনিবাৰ্য হৈ পৰিল কেনেকৈ আজি মই দেউধা বাইলুং মহনসকলক কৃতজ্ঞতা জনাব আহিছোঁ আৰু অসমীয়া জাতীয় বিধানৰ ফালৰ পৰা বুলি কওক জাতীয় ইতিহাসৰ ফালৰ পৰা বুলি কওক
ব্যক্তিগত বংশাৱলী সভাৰ কাৰণে নহয়, এইবাবে যে যেতিয়ালৈকে দেউধাই বাইলুং মহনসকলে স্বৰ্গদেউ সকলক পৰামৰ্শ দিব পাৰিছিলে তেতিয়ালৈকে তেওঁলোকে এই পথৰ পৰা আঁতৰাই ৰাখিছিলে যে কাৰোবাৰ কপালত মাছ এটা কিনিব লাগে কৈশক্য কাৰণে, হাৰি সম্প্ৰদায় বুলি কাৰোবাৰ কপালত বাহুনি এটা কিনিব লাগে। ৰঘুনন্দন স্মৃতিত এইবিলাক লিখা আছে, মনুস্মৃতিৰ নিচিনা ভাৰতৰ ইতিহাসৰ জঘন্যতম দলিল সংবিধান বিৰোধী মনুস্মৃতিৰ আৰু এটা কাৰ্বন কপি ৰঘুনন্দন স্মৃতিত দুনিয়াৰ আটাইতকৈ অশ্লীল জঘন্য জাত পাতৰ কথা লিখা আছে, নাৰী বিদ্বেষৰ কথা লিখা আছে, কিয় সেইখন সাৰু কথা ক'ব লাগে? আৰু তাৰ বাবে মোৱামৰীয়া বিদ্ৰোহ কিয় অনিবাৰ্য হৈ গ'ল? কিয় 600 বছৰৰ ৰাজত্বৰ উৰু কৰিবলগীয়া মুহূৰ্তটো চমু চাপি আহিলে? মই ভাবোঁ আৰু বিশ্বাস কৰোঁ আন্তৰিকতাৰে, দেউধাই বাইলুং মহনসকলে যদি মৰ্যাদা প্ৰাপ্ত হৈ থাকিলেহেঁতেন, তেখেতসকলৰ পৰামৰ্শৰে যদি স্বৰ্গদেউ চলি থাকিলেহেঁতেন, তেতিয়াহ'লে অসমত এই পৰাজয় আমাৰ কাৰণে নাহিলেহেঁতেন, বেলিমাৰ নগ'লেহেঁতেন। সেইবাবে মোৰ বাবে আজি কেৱল মাত্ৰ টেঙাই মহন পণ্ডিতৰ শ্ৰীচৰণক সেৱা জনোৱাটোৱে মোৰ শেষ কথা নহয়। মোৰ কথা হৈছে সকলোকে ভবাই তুলিবৰ কাৰণে আহ্বান কৰা যে ক'ত আমি বন্দী হৈ ৰ'লোঁ, ক'ত আমি পৰাজিত হ'লোঁ। মোগলৰ লগত ৰণত তৰোৱালেৰে জিকিলে জিকা নহয়, তাৰ পিছতো পৰাজয় আহিব পাৰে। শাৰীৰিকভাৱে জিকি যোৱাৰ পিছত মানসিকভাৱে আমি পৰাজিত হৈ যাব পাৰোঁ। আমি সত্ৰত সত্ৰত গৈ সেৱা কৰি কৰি সাষ্টাংগে প্ৰণাম কৰি কৰি এটা বল বীৰ্যপূৰ্ণ জাতিক নিঃশেষ কৰি দিব পাৰোঁ, হৈছে নেকি? আপোনালোকে স্বীকাৰ কৰে নে নকৰে, মোক ভাল পায় নে বেয়া পায়, গালি পাৰে, এইটো আপোনালোকৰ নিজা নিজা কথা। কিন্তু এই ভাৰতবৰ্ষৰ ভিতৰত স্বাধীনতাৰ পতাকা তুলি ৰাখিব পৰা, চিৰ উদ্দিন ৰাখিব পৰা এটা জাতি, এটা পৰাজিত জাতিলৈ, আত্মসত্তা হেৰাই পেলোৱা এটা জাতিলৈ সত্ৰৰ সুবল ভোজা সত্ৰাধিকাৰৰ শেৱালি এপাহৰ কাৰণে, ফুল এপাহৰ কাৰণে ব্যগ্ৰ হৈ পৰিবলগীয়া এটা জাতিত যে পৰিণত হ'ল ভাবিব লাগিব। ভবাটো কাম, ভবোৱাটো কাম, আৰু পূৰ্ব পুৰুষ নহয়, পূৰ্বপুৰুষ আৰু পূৰ্ব নাৰীক যেতিয়া আমি কৰিম, তেখেতসকলে দি যোৱা শিক্ষাটো সাৰোগত কৰাটো আমাৰ কাম। তেখেতসকল মৈদামত শুই আছে, তেখেতসকলে জানি আশ্বস্ত হ'ব লাগিব যে আমাৰ বংশধৰসকল যিবিলাক আজি মিলিত হৈছে, আমাক কোঁৱৰিছে আমাৰ শিক্ষাৰে সৈতে, আমাৰ বাণীৰে সৈতে, আৰু কেৱল মাইচাও পৰিয়ালক উদ্বুদ্ধ কৰিবৰ বাবে নহয়, কেৱল দেউধাই বাইলুং মহনৰ বাবে নহয়, কেৱল তাই আহোমৰ কাৰণে নহয়, অসমৰ বাবে সমতাৰ ভিত্তিত নতুন জাতি গঢ়াৰ শিক্ষা আমাৰ পৰা ল'বৰ বাবে তেওঁলোকে বিচাৰিছে বুলি যেতিয়া তেখেতসকলে পুলিং পথাৰে ভাবিব, মই ভাবোঁ আপোনালোকৰ বংশ নিকল সাৰ্থক হ'ব। এইখিনিকে কথা কৈ সকলোকে সুত্তাং জনাই জনাই মই বক্তব্য